মই গুৱাহাটী বি বৰুৱা ৰোডৰ স্থিত এটা চেলুনত আছোঁ আৰু চেলুনত যি সময়ত আচলতে চুলি কাটিবলগীয়া গ্ৰাহক একেবাৰে ভৰপূৰ থাকিব লাগিছিলে সেই সময়ত চেলুনৰ কৰ্মচাৰীসকলে এনেকুৱাকৈ চেলুনটো ৰাতিপুৱাৰ পৰা ইয়াত ৰাতিপুৱা বৰষুণজাকত দোকানৰ ভিতৰলৈ প্ৰায় এক আঁঠু পানী হৈছিলে সেই পানীটো নিষ্কাশন কৰি এতিয়া জি এম চিৰ পৰা পানীৰ টেংকি আনি এনেকুৱাকৈ গোটেই চেলুন ধুই আছে আৰু যেতিয়া ধুই পখালি শুকাব তেতিয়ালৈকে দুপৰীয়া হ'ব আৰু গধূলিলৈকে গধূলি আঁতক এনেকুৱাকৈ ৱাল চোৱাল চব ধুবলগীয়া হৈছে কাৰণ ৱালৰ আধালৈকে পানী উঠি আহিছিলে আৰু দোকানৰ ইয়ালে দোকানৰ বহুত বস্তু নষ্ট হৈছে তো পানীৰ কাৰণে পানী ক'লৈকে আছিলে কোনখিনিলৈকে পানী আহিছিলে ইয়ালৈকে পানী আহিছিলে আৰু পানীৰ বাবে কিবা বস্তু নষ্ট হৈছে নেকি কি নষ্ট হৈছে বহুত পানী হৈছে মানে এই ইলেক্ট্ৰিকৰ আপোনালোকৰ বহুত বস্তু থাকে ড্ৰায়াৰ থাকে বাহিৰত মটৰটো নষ্ট হৈছে নেকি পানীৰ পানী মানে জেনেৰেটৰটো এতিয়া এই পানীখিনি উলিয়াই ধুই মেলি আজি আজি দোকান খুলিব পাৰিব নাই এইটো কি প্ৰতিবাৰ বৰষুণ দিলে পানী সোমাই নেকি বৰষুণ দিলে পানী সোমায় ইয়াত যে ৰাস্তা নালা চালা এইবোৰ পানী পানী হৈ যায় এনেকুৱাকৈ এয়া চব প্ৰথমতে বৰষুণৰ কলা বোকা পানী সোমাইছিলে আৰু এতিয়া সেই পানীখিনি উলিয়াই সেই বোকা চফা কৰিবলৈকে আকৌ পানী কিনি এনেকুৱাকৈ দোকান চফা কৰিবলগীয়া হৈছিলে মুঠৰ ওপৰত দেওবাৰে ৰাতিপুৱাৰ পৰা অকল পানীৰ লগতে চেলুনৰ সকলো নাপিতসকল যিসকল ইয়াত পাৰ্লাৰত কাম কৰা লোক আছে সেইসকল অকল নিজৰ এনেকুৱাকৈ চেলুন চফা কৰোঁতে ব্যস্ত ভাল কথা হৈছে যে এই বিবদুৱা ৰাস্তাৰ দুইফালে নলা আৰু মাজতে সংযোগী নলা বনোৱাৰ পিছত পানী ইয়াত ৰাতিপুৱা প্ৰায় কঁকাললৈকে পানী হৈছিলে কিন্তু পানী খুব সোনকালে ওলাইও গ'ল কিন্তু ওলাই যোৱা স্বত্বেও ইয়াত এনেকুৱাকৈ দোকানৰ ভিতৰত পানী সোমাই থাকিলে আৰু প্ৰতিবাৰ বাৰিষাত প্ৰতিবাৰ এজাক বৰষুণতে এনেকুৱাকৈ এই কষ্টখিনি দোকানীসকলে কৰিবলগীয়া হয় তেখেতসকলৰ মতে এয়া হৈ গ'ল এক প্ৰাকৃতিক দুৰ্যোগ প্ৰকৃতিৰ লগত মোকাবিলা কৰিব নোৱাৰি কিন্তু যদি প্ৰশাসনে যদি আৰু অকণমান যদি সুব্যৱস্থা কৰে তেতিয়াহ'লে এইখিনি কষ্টৰ পৰা তেখেতসকল হাত সাৰিব পাৰে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ